নমস্কাৰ, গুড মৰ্ণিং সকলোকে। আকৌ এটা ধুনীয়া ৰিলছ আপোনালোকৰ কাৰণে। এইযোৰা হৈছে কটন নুনিৰ খুবেই ধুনীয়া যোৰা। এইযোৰা সৰু সৰুকৈ বুটা কৰিছে, হোৱাইটত খুবেই মৰম লগা কাপোৰযোৰ। এইযোৰা আপোনালোকে ল'ব পাৰিব 2400 rupees, 2400 টকাতকৈ সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনিৰ যোৰা, ৰেডি টু ৱেৰ থাকিব। এইযোৰাও হৈছে কটন নুনি, খুবেই ধুনীয়া হোৱাইটত। এইযোৰাও আপোনালোকে ল'ব পাৰিব 2400 rupees। এখন হৈছে মেখেলা, 2400 rupees, খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনিৰ যোৰা, ৰেডি টু ৱেৰ থাকিব। এইযোৰাও হৈছে কটন নুনি, এইযোৰাও আপোনালোকে ল'ব পাৰিব 2400 rupees, 2400 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনিৰ যোৰা, ৰেডি টু ৱেৰ থাকিব। আমাৰ যোগাযোগ নাম্বাৰ হৈছে 9100114647। এইযোৰাও হৈছে কটন নুনি, এইযোৰাও আপোনালোকে ল'ব পাৰিব 2400 rupees, 2400 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনিৰ যোৰা। আপোনালোকৰ যদি কিবা কাপোৰ পচন্দ হৈছে তেনেহ'লে আমাক হোৱাটছএপত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আমাৰ হোৱাটছএপ নাম্বাৰ হৈছে 9100114647। এইযোৰাও হৈছে কটন নুনি, এইযোৰাও আপোনালোকে ল'ব পাৰিব 2400 rupees, 2400 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই কটন নুনিৰ যোৰা। এইযোৰাও হৈছে কটন নুনি, এইযোৰাটো খুবেই সৰু সৰুকৈ বুটা কৰিছে। এইযোৰাও আপোনালোকে ল'ব পাৰিব 2400 rupees, 2400 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব।